নমস্কাৰ যিসকল ছাত্ৰ-ছাত্ৰীয়ে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰত বিএ বিএছচি বিকম ফাৰ্ষ্ট ছেমিষ্টাৰত অধ্যয়ন কৰি আছে তেওঁলোকৰ যি ফাইনেল পৰীক্ষাৰ ৰুটিন এই মুহূৰ্তত ডিব্ৰুগড় ইউনিভাৰ্চিটিয়ে পাব্লিছ কৰিছে। তোমালোকে মন কৰা এই ৰুটিনখন আজি অৰ্থাৎ 28 ছেপ্টেম্বৰ তাৰিখে তেওঁলোকে পাব্লিছ কৰিছে আৰু এই ন'টিফিকেশ্যনটো স্পষ্টভাৱে তোমালোকৰ কেতিয়া পাছবেলা হ'বনে আগবেলা হ'ব দিয়া হৈছে, লগতে তোমালোকৰ কিছুমান নোটো দিছে যিখিনি তোমালোকৰ ফলো কৰা হ'ব। তো তোমালোকে চাই লওঁ আহা কি কি লিখা হৈছে, কি কি নাই লিখা। তোমালোকৰ যি ফাইনেল পৰীক্ষা, সেই ফাইনেল পৰীক্ষা অনুষ্ঠিত হ'ব ডিচেম্বৰ মাহত, অৰ্থাৎ 2023 চনৰ যি ডিচেম্বৰ মাহ আছে সেই ডিচেম্বৰ মাহত অনুষ্ঠিত হ'ব তোমালোকৰ সেই পৰীক্ষা। আৰু তোমালোকৰ পৰীক্ষা পাছবেলা অৰ্থাৎ ইভিনিং 1 বজাৰ পৰা 4 বজাৰ ভিতৰত পৰীক্ষা তোমালোকৰ অনুষ্ঠিত হ'ব। আৰু তোমালোকৰ যি পৰীক্ষা আছে সেয়া অনুষ্ঠিত হ'ব 6 ডিচেম্বৰ পৰা 20 ডিচেম্বৰলৈকে। আৰু তোমালোকে মন দিয়া, তোমালোকৰ 6 তাৰিখে প্ৰথম পৰীক্ষা অনুষ্ঠিত হ'ব SEC আৰু তোমালোকৰ 8 তাৰিখে ছেকেণ্ডো পৰীক্ষা অনুষ্ঠিত হ'ব BSc আৰু 11 তাৰিখে তোমালোকৰ অনুষ্ঠিত হ'ব BSc, 13 তাৰিখে অনুষ্ঠিত হ'ব C1 আৰু তোমালোকৰ 15 তাৰিখে মাইনৰ পৰীক্ষা হ'ব। তাৰপাছত 18 তাৰিখে তোমালোকৰ GEC আৰু 20 তাৰিখে তোমালোকৰ AEC পৰীক্ষা অনুষ্ঠিত হ'ব। তোমালোকে মন দিবা তোমালোকৰ পৰীক্ষা 1 বজাৰ পৰা 4 বজাৰ ভিতৰত হ'ব আৰু পেপাৰ ক'ড তথা তোমালোকৰ ছাবজেক্টখিনি কি কি ইয়াত স্পষ্টভাৱে লিখা আছে তোমালোকে এইটো ভালদৰে লক্ষ্য কৰি লোৱা। চ' এতিয়া কিছুমান নোটো দিছে তলত, সেই নোটখিনি তোমালোকে জনাটো বহুতেই দৰকাৰী। তোমালোকে এতিয়া সেই নোটখিনি চাই লোৱা। এতিয়া নোটকেইটা তোমালোকক বুজাই দিছোঁ। তোমালোকে ইয়াত প্ৰথমতে লিখা হৈছে তোমালোকৰ যদি থিয়ৰী পেপাৰ 50 বা 50ৰ তলত থাকে তেনেহ'লে তোমালোকক মাত্ৰ সময় 2 ঘণ্টা দিব বুলি ইয়াত লিখা হৈছে। মাত্ৰ তোমালোকক 2 ঘণ্টা সময় দিব বুলি প্ৰথম পইণ্টটোত লিখা হৈছে। আৰু তোমালোকৰ যি SEC যি পৰীক্ষা সেয়া অনুষ্ঠিত তোমালোকৰ বিদ্যালয় কৰিব অৰ্থাৎ পেপাৰ বিদ্যালয় নিজে কাটিব বুলি তেওঁলোকে ইয়াত উল্লেখ কৰিছে। তাৰপাছত জনাইছে যে ষ্টুডেণ্ট আৰ এলাউড ইউজ টু কেলকুলেশ্যন অৰ্থাৎ তোমালোকৰ কেলকুলেটৰ তোমালোকে ইউজ কৰিব পাৰিবা যিসকলৰ ষ্টেটিকেল কেলকুলেশ্যন আছে সেইলোকে পাৰিব বুলি কৈছে। আৰু একচুৱেল নাম্বাৰ অফ এক্সামিনেশ্যন ডেজ অফ 7 ডেজ অৰ্থাৎ তোমালোকৰ পৰীক্ষা 7 দিন অনুষ্ঠিত হ'ব বুলি ইয়াত স্পষ্টভাৱে লিখা আছে। আৰু 5 নম্বৰ কৈছে যে তোমালোকৰ যি প্ৰেক্টিকেল এক্সাম আছে, যিসকলৰ প্ৰেক্টিকেল আছে তেওঁলোকৰ সেই প্ৰেক্টিকেলসমূহ নতুন যি পলিচি আছে FYUGP অৰ্থাৎ ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আণ্ডাৰত যি ৰুল ৰেগুলেশ্যন আছে সেই তাত যি 11 নম্বৰ পৃষ্ঠাত লিখা হৈছে প্ৰেক্টিকেলৰ ওপৰত কথা, সেই অনুসৰি প্ৰেক্টিকেল এক্সাম অনুষ্ঠিত কৰিবৰ কাৰণে 5 নম্বৰটোত উল্লেখ কৰা হৈছে। লগতে 6 নম্বৰটোত লিখিছে যে যদি কাৰোবাৰ যদি পাৰ্টিচিপেটৰ যদি কোনো যিসকলে পৰীক্ষা দি আছে তোমালোকৰ যদি কিবা খেলিমেলি হৈছে, কিবা অমিল যেন লাগিছে প্ৰগ্ৰেম, যদি তোমালোকৰ ভুল যেন লাগিছে, কিবা অসুবিধা হ'ব দেন তোমালোকক 10 দিনৰ আগতে বিদ্যালয়ৰ অধ্যক্ষ লগত তোমালোকক যোগাযোগ কৰিবৰ কাৰণে ইয়াত স্পষ্টভাৱে লিখা আছে। বাকী তোমালোকে এইটো ভালদৰে আকৌ পঢ়ি ল'বা, মই লিংক দি দিছোঁ ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত। ভিডিঅ'টো ইমান পৰে চাই থকাৰ কাৰণে তোমালোক সকলোকে বহুত বেছি ধন্যবাদ। জয় অসম।